Hello my dear student, welcome to my YouTube channel HC Tuition Point. তো আজি আমি আলোচনা কৰিম ক্লাস 9 ম্যাথমেটিক্স NCERT আৰু চ্যাপ্টাৰ 6 আমি অলৰেডি এইটোৱে আলোচনা কৰি আছো তো ৰেখা আৰু কোণৰ যেটো এক্সাৰসাইজ 6.2 আছে তাৰে আজি আহি আমি কোৱেশ্চন নম্বৰ 5 পাইছো তো তুমি এবাৰ সোৱা কোৱেশ্চন নম্বৰ 5 ত দিয়া আছে কাষত এটা চিত্ৰ দিয়া আছে আৰু ফিগাৰ নম্বৰ 6.32 এইটো চিত্ৰৰ কথা কৈছে সোৱা তোমাৰ কিতাপত দিয়া আছে কৈছে যদি এই চিত্ৰটোত AB সমান্তৰাল CD হয় এই AB বাহুটো CD ৰ যদি সমান্তৰাল হয় তেনেহলে এংগুল APQ ইকুৱেল 50 ডিগ্ৰী বুলি কৈছে APQ ইকুৱেল কিমান কৈছে 50 ডিগ্ৰী বুলি কৈছে আৰু কৈছে এংগুল PRD অৰ্থাৎ এংগুল PRD এই কোণটো 127 ডিগ্ৰী বুলি কৈছে তেন্তে x আৰু y উলিওৱা তেন্তে কি কৰিব দিছে x অৰ্থাৎ এইটো y এইটো উলিয়াব দিছে তো আমি সমাধান কৰিম তো সমাধানত আমি প্ৰথম আমাক কি দিয়া আছে আমি হেকেটা লিখিলাম দিয়া আছে আমি প্ৰথম যেহেতু AB সমান্তৰাল CD AB সমান্তৰাল CD এটো আমাক দিয়া আছে ইয়াৰ পৰা আমি অনুসন্ধান অৰ্থাৎ সাৰ্চিং আৰম্ভ কৰিম সো A আৰু B এই ৰেখাটো যেতিয়া CD ৰ লগত সমান্তৰালভাৱে থাকিব তেতিয়া আমাৰ এই P আৰু Q CD PQ কি হ'ব তিৰ্যক হ'ব না নাই তেনেহলে তিৰ্যকৰ সোৱা এই কোণটো অৰ্থাৎ APQ কোণটো PQR এই কোণৰ কি হ'ব একান্তৰ কোণ হ'ব আমি ইয়াত লিখিম PQ ছেদক বুলি লিখিবা বা তিৰ্যক যি লিখা এতেকে যেহেতু এই দুটাল সমান্তৰাল আছে আৰু এটো তিৰ্যক আছে তেনেহলে আমি ক'ব পাৰি এংগল APQ সমান কাৰ সমান সো PQR কিয় সমান বুলি কৈছা তুমি একান্তৰ কোণ নেক্সট সো যেতিয়া একান্তৰ কোণ হ'ব সো এই APQ অৰ্থাৎ APQ ইয়াৰ মান দিয়া আছে এটো 50 ডিগ্ৰী বুলি দিয়া আছে সো এটো যদি 50 ডিগ্ৰী হয় তেনেহলে ইয়াৰ সমান যেহেতু তেনেহলে এটো কি হ'ব x অৰ্থাৎ x ইকুৱেল তুমি কিমান পালা x ইকুৱেল 50 ডিগ্ৰী তুমি এটো পাই গলা x ৰ মান 50 ডিগ্ৰী তো এটো কোণা আমি 50 ডিগ্ৰী পালো এবাৰ আমাৰ কি লাগে সোৱা এবাৰ আমাৰ y কোণটো লাগে তো আমি লিখিম আকৌ সোৱা ইয়াত এই PRD এই কোণটো যিমান হ'ব ঠিক আছে কি হ'ব এই দুটা কোণ মিলি হিমান হ'ব কাৰণটো কি কোৱাচোন কাৰণটো হল ত্ৰিভুজৰ কোনো এটা বহিকোণৰ মাপ তাৰ দূৰৱৰ্তী অন্তঃকোণ দুটাৰ সমষ্টিৰ সমান হয় ঠিক আছে তো সোৱা এই কোণটোৰ দূৰৱৰ্তী কোণ হৈছে একটা এইটো আন এটা হৈছে এইটো অৰ্থাৎ এই দুটা কোণ মিলি যিমান হ'ব ই একলাই হেখিনি হ'ব তেনেহলে তুমি সোৱা এংগল PRD ইকুৱেল কাৰ সমান হ'ব y আৰু x ৰ সমান হ'ব হয় না নাই অৰ্থাৎ এংগল x প্লাস এংগল y হ'ব কাৰণ তুমি ইয়াত মেনশন কৰি দিবা তেনেহলে ইয়াত PRD কিমান দিয়া আছে 127 ইকুৱেল তুমি x কোণ কিমান ওলাইছিলা এটুক তুমি একটা ইকুৱেশ্যন নম্বৰ 1 বুলি দি থোৱা তেতিয়াহলে x ইকুৱেল x ৰ মান কিমান এটো তুমি অলপ পিছত লিখা ইকুৱেল x প্লাস এংগল y এটো কত পাইছা আমাক দিয়া আছে কাৰ সোৱা ইয়াত PRD ইকুৱেল 127 তো এটো লিখিবা দিয়া আছে এতে সোৱা এটো তো আমি লিখিলুৱে এবাৰ আমি x ৰ মান কিমান পাইছিলো 50 পাইছিলো ইকুৱেশ্যন নম্বৰ 1 ত সো তুমি ইয়াত লিখিবা 127 ইকুৱেল x ৰ মান কিমান আছে 50 প্লাস y আমি না জানো আৰু এটো কৰ পৰা পাইছা সমীকৰণ 1 বুলি লিখিবা সমীকৰণ 1 ৰ পৰা ঠিক আছে তুমি সমীকৰণ 1 ৰ পৰা এখিনি পালা
এবাৰ চোৱা 50 প্লাছ আছে এবাৰকে লৈ আহা অৰ্থাৎ 127 মাইনাছ 50 ইকুৱেল y implies এবাৰ চোৱা y ইকুৱেল কিমান হ'ব 127 মাইনাছ 50 ইকুৱেল টু 77 ডিগ্ৰী এবাৰ চোৱা এতেকে নিৰ্ণয় কোণ দুটা নিৰ্ণয় কোণ দুটা কি কি হ'ব কোৱাচোন এটা আমি ওলাইছো x ইকুৱেল কিমান 50 আৰু আনটো কি আছিল আমাৰ চোৱা ইয়াত y উলিয়াব দিছিল নহয় জানো আৰু y ইকুৱেল আমি কিমান পাইছো ইয়াত চোৱা 77 ডিগ্ৰী সো এটো আছিল আজিৰ আমাৰ অংকৰ সমাধান তো ঠিক এনেকে আকৌ নেক্সট ক্লাছত আমি লগ পাম কোৱেশ্চন নম্বৰ 6 এৰ সৈতে থ্যাংক ইউ সো মাচ